Hello everyone, welcome to Mom's Kitchen by Sangita. As a children's favorite recipe, chicken nuggets. Chicken nuggets, kiman kom ingredients ate banabo pari, ahoksun sa. Finally, my chicken nuggets kita, tomato sauce, aru mayonnaise or logot, puribihon kurilu. E tomato sauce or recipe to apuni mur senelote pabo. Pundor tomato sauce, karote, bunhalobo pari. খুব সহজতে এই চিকেন নাগেটছকেইটা ৰেডি হৈ যায় আৰু সকলোতকৈ মজাৰ কথা এই চিকেন নাগেটছখিনি ৰেডি কৰি আপুনি ডিপ ফ্ৰিজত যদি থৈ যায় যেতিয়াই মন যায় তেতিয়াই ভাজি খাব পাৰিব আধা কেজি চিকেন মই বোনলেছ কৰি ললো 2 টেবুলস্পুন সয়া সস 2 টেবুলস্পুন জিঞ্জা গার্লিক পেস্ট 1 টেবুলস্পুন সল্ট আৰু জালুকৰ গুড়া ব্ৰেড ক্রাম্বছ বনাই ললো আৰু ব্ৰেড টিনিখন লৈছো এতিয়া মই ফুড প্ৰচেছৰখিনিত গুটিখিনি বস্তু পিছি লম হে কাৰণে ব্ৰেড জিকিটুকুৰ মই সিঙি থৈছিলো হেকিটুকুৰ এড কৰি দিছো আপুনি যদি মোৰ চেনেলৰ নতুন তেতিয়া হলে মই আপোনাক মোৰ চেনেলটো সাবস্ক্রাইব কৰি লবলৈ ৰিকুৱেষ্ট এটা কৰিলো নোটিফিকেশন পাবলৈ বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব এয়া চাও মোৰ ব্ৰেড কিখন একেবাৰে গুড়া হৈ গল ব্ৰেডখিনি ভালকৈ এনেকৈ মিহি কৰি লোৱাটো খুবই প্ৰয়োজন এতিয়া মই বোনলেছ চিকেনখিনি পিছিবলৈ এড কৰি দিলো বাকিখিনি বস্তু এড কৰাৰ আগতে মই চিকেনখিনি খুব ভালকৈ মিহি কৰিলোঁ মোৰ সকলোবিলাক সাবস্ক্রাইবাৰলৈ আকৌ এবাৰ মই ওয়েলকাম জনাইছো চিকেনখিনি মই 2 মিনিটমান সময় এনেকৈ পেস্ট বনাই আছো মিহি পেস্ট হৈ যোৱাৰ পিছত মই ইয়াতে 1 টেবুলস্পুন জিঞ্জা গার্লিক পেস্ট এড কৰি দিছো এতিয়া ইয়াতে 2 টেবুলস্পুন সয়া সস এড কৰিম আপুনি সয়া সস ইচ্ছা কৰিলে এক চামচ কমায়ো দিব পাৰে সয়া সসটো আপোনাৰ সল্ট থাকে হেহে সল্টটো আপুনি আপোনাৰ আন্দাজ মতে দিব এতিয়া মই 1 টেবুলস্পুন ব্ল্যাক পেপাৰ ক্রাশ কৰি এড কৰি দিছো আৰু এতিয়া মই গুটেখিনি মিলাই আকৌ মিহি পেস্ট বনাই লম এই ইনগ্রেডিয়েন্টস বিলাকত মোক দুটা এগ আৰু ভাজিবৰ কাৰণে অলপ তেলো লাগিব মই হেকিটা ইয়াতে আপোনালোকক দেখুৱাবলৈ নহল কিন্তু এগৰ আৰু অয়লৰ ইউজটো মই দেখাম পেস্টটো ঠিক এনেকুৱা মিহি হ'ব লাগিব এতিয়া মই স্পেটুলাখনেৰে পেস্টখিনি উলিয়াই এটা বাউলত লৈ লম এয়া চাওক মোৰ এনেকুৱা পেস্টটো ৰেডি হৈ গ'ল এতিয়া মই ইয়াতে 2 টিস্পুন অইল এড কৰিম আৰু অইলখিনি চিকেনৰ পেস্টটোত মই খুব ভালকৈ মিলাই পেলাম তেলখিনি মই এনেকৈয়ে 1 মিনিটমান সময় মোহাৰি মোহাৰি মিলাই দিছোঁ এতিয়া মই এখন ট্ৰেত এখন বাটাৰ পেপাৰ ভালকৈ পাৰি ললোঁ আৰু গোটেই চিকেনৰ পেষ্টখিনি ইয়াতে লৈ ললোঁ চিকেনৰ পেষ্টখিনি মই এনেকৈ হাতেৰে অলপ মিলাই মিলাই প্ৰেছ কৰি যাম আৰু ওপৰটো যিমান পাৰি স্মুথ কৰিবলৈ যত্ন কৰিম ওপৰখিনি এনেকৈ স্মুথ হ'লেহে আপোনাৰ বাকীখিনি নাগেটছো স্মুথ হ'ব সেয়েহে মই স্পেটুলাখনেৰে যিমান পাৰি স্মুথ কৰিবলৈ যত্ন কৰিছোঁ এতিয়া এই ট্ৰেখন মই ডিপ ফ্ৰিজত 1 আৱাৰৰ কাৰণে ভৰাই থ'ম এতিয়া মই নাগেটছখিনি চেপ দিম মই ইয়াত 3টা শেপ দিছোঁ প্ৰথমে এনেকৈ কুকি কাটাৰ দি পেলাই কাটিছোঁ তাৰ পিছত মই নাইফেৰে স্কুৱেৰ কৰিম আৰু যিখিনি ইয়াত সেই শাকত ৰৈ গৈছে এক্সট্ৰা সেইখিনিৰ পৰা মই বল বনাই পেলাম এই ৰৈ যোৱা ছাইডৰ অংশবিলাকৰ পৰা মোৰ সৰু সৰু নাগেটছ বল ৰেডি হৈ যাব এয়া চাওক নাইফেৰে মই স্কুৱেৰ শ্বেপ দিছোঁ আপোনাৰ যি শ্বেপেই ভাল লাগে তেনেকৈয়ে শ্বেপ দিব পাৰিব আপোনাৰ যদি ঢিলা যেন লাগে তেতিয়াহ'লে আৰু অলপ সময় ডিপ ফ্ৰিজত ৰাখি থ'ব এয়া চাওক সেইখিনি চিকেনৰ পৰা মোৰ কিমানখিনি নাগেটছ ওলাল এতিয়া মই এটা এগ এটা বাউলত ভাঙি ল'লোঁ
নাগেটস খিনিত লেয়াৰ দিবৰ কাৰণে আৰু এগটোত 1 পিঞ্চ সল্ট এড কৰি মই মিলাই দিছো মই এতিয়া নাগেটস বিলাক এগত ডিপ কৰি কৰি ব্ৰেড ক্রাম্পছত লেটিয়াই যাম এই ব্ৰেড ক্রাম্পছ খিনি মই ঘৰতে ৰেডি কৰি লৈছো আপোনাক যদি ব্ৰেড ক্রাম্পছৰ ৰেচিপি লাগে কমেন্টত মোক নিশ্চয় জনাব আৰু এতিয়া মই এটা এটা কৈ নাগেটস এগত ডিপ কৰি কৰি ব্ৰেড ক্রাম্পছত লেটিয়াই লেটিয়াই এখন প্লেটত ৰাখি গৈছো আপোনাক যিখিনি নাগেটস এতিয়া ফ্ৰাই কৰিবলৈ লাগে সেইখিনি আপুনি ডিপ ফ্ৰাই কৰি যিখিনি আপুনি ষ্ট'ৰ কৰিবলৈ বিচাৰে সেইখিনি 2-3 ঘণ্টা ফ্ৰিজাৰত এনেকৈ প্লেটত ৰাখি ড্ৰাই হৈ যেতিয়া যাব তেতিয়া আপুনি টাইট কণ্টেইনাৰত ষ্ট'ৰ কৰিব পাৰিব প্ৰথমে মই এটা পেনত আধা কাপ অইল গৰম কৰি ল'লোঁ এতিয়া প্ৰথমে মই এটা নাগেটছ দি পেলাই চালোঁ লেয়াৰ্ছবিলাক আঁতৰি যায় নেকি যেতিয়া মই দেখিলোঁ যে অইলখিনি একেবাৰে চাফা হৈ আছে আৰু নাগেটছৰ লেয়াৰবিলাক আঁতৰি যোৱা নাই তেতিয়া মই বাকীবিলাক নাগেটছো ফ্ৰাই কৰিবলৈ দি দিলোঁ এই নাগেটছবিলাক চিলড্ৰেনৰ খুবেই প্ৰিয় ইয়াকে খাবলৈ আমি KFCত লাইন কৰোঁগৈ কিন্তু আমি এনেকৈ যদি নাগেটছ বনাই ষ্ট'ৰ কৰি থৈ দিওঁ তেতিয়াহ'লে ঘৰতে হেলডি নাগেটছ খাবলৈ পাব আৰু চাওক কিমান কম ইনগ্ৰেডিয়েণ্টছতে আমাৰ নাগেটছবিলাক ৰেডি হৈ গ'ল এইজোপা মোৰ আৰ্টিফিচিয়েল প্লাণ্ট নহয় দেই এইজোপা মই ঘৰতে লগাই লোৱা এটা সৰু পথহে এয়া চাওক কথা পাতি থাকোঁতে আমাৰ 2-3 মিনিটত নাগেটছ ফ্ৰাই কৰা হৈ গ'ল এই নাগেটছখিনি খুব কম জুইতে আপুনি ফ্ৰাই কৰিব কাৰণ চিকেনখিনি আমাৰ আগতে সিজাই লোৱা হোৱা নাই এয়া চাওক একেবাৰে ল' হিটত মই নাগেটছখিনি শলাডালেৰে লৰাই লৰাই ফ্ৰাই কৰি আছোঁ 1 side 5 মিনিটছ আৰু ইটো ছাইড 5 মিনিটছ যদি আমি ফ্ৰাই কৰোঁ তেতিয়াহ'লে আমাৰ নাগেটছখিনি সম্পূৰ্ণৰূপে ফ্ৰাই হ'ব কিন্তু আপুনি হাই হিটত ফ্ৰাই নকৰিব এতিয়া মই তেলখিনি টুকি টুকি এখন চাকনিত থৈ গ'লোঁ কাৰণ তেলখিনি যদি বেছি এবজৰ্ব কৰি লয় নাগেটছখিনি মচমচীয়া নহ'ব সেয়েহে নাগেটছখিনি মই এনেকৈ চাকনিত থৈ গৈছোঁ আপোনালোকক মই এনেকৈয়ে নতুন নতুন ডিছ শিকাই যাবলৈ চেষ্টা কৰিম আপোনালোকে নিশ্চয় মোৰ চেনেলটো আঁকোৱালি ল'ব আপোনালোকৰ মৰম আৰু ভালপোৱাইহে মোৰ চেনেলটো আগবাঢ়ি যোৱাত সহায় কৰিব আপোনালোকৰ এই ৰেচিপিটো কেনেকুৱা লাগিল মোক কমেণ্ট কৰি নিশ্চয় জনাব ভাল লাগিলে লাইক এটা কৰিব আৰু আপোনালোকক কি ৰেচিপি লাগে মোক যদি কমেণ্টত জনায় মই নথৈ আনন্দিত হ'ম চাওক মই প্লেটত এনেকৈ ড্ৰাই কৰি লোৱাৰ পিছত কণ্টেইনাৰত ষ্ট'ৰ কৰি থৈছোঁ চচ আৰু মেয়নিজৰ লগত পৰিৱেশন কৰিছোঁ আকৌ এটা ৰেচিপিৰে আপোনালোকক পুনৰ লগ পাম আজিলৈ আহোঁ